নমস্কাৰ সকলোকে স্বাগতম জনাইছো আসাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ আজিৰ এই ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা আৰআৰবি ৰেলৱে গ্ৰুপ ডি পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ জিকেৰ এটা ৰিভাইজ ক্লাছ লৈ আহিছো তো এই ক্লাছটোত আমি আগতে ডিসকাস কৰা কিছুমান জিকে কোৱেশ্চন আকৌ ৰিভাইজ কৰিম যদিও আপোনালোকে কোৱেশ্চনবোৰ পাহৰি গৈছে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ কোৱেশ্চনবোৰ আকৌ মনত থাকি যাব আৰু এক্সামৰ আগত এই ৰিভিজন ক্লাছবিলাক আপোনালোকে গোটেই যিমান কিটা আমি দিম গোটেইখিনি চাই যাব বহুত কোৱেশ্চন কিন্তু তাৰ পৰা কমন পৰিব আৰু যদি আপোনালোকে পিডিএফ কিন ল'ব বিচাৰে যদি এই কেইদিনত আপোনালোকে গোটেইখিনি ভালদৰে পঢ়ি কমপ্লিট কৰিম বুলি ভাবিছে তেতিয়াহ'লে আমাৰ পৰা পিডিএফ কিন লৈ যদি পঢ়ি দিয়ে এই কেইদিনত যদি কমপ্লিট কৰি দিব পাৰে বহুত কোৱেশ্চন তাৰ পৰা কমন পৰিব কেৱল 99 টকাত অল সাবজেক্টৰ পিডিএফ আপোনালোকক দি আছো ঠিক আছে তো যদি পিডিএফ কিন লাগে স্ক্ৰিনত দিয়া নাম্বাৰটোত হোৱাটছআপত মেছেজ কৰি লৈ ল'ব পাৰিব এতিয়া আমি কোৱেশ্চনখিনি চাওঁ ফাৰ্স্ট কোৱেশ্চনটো হৈছে What were the provisions of the Pune Agreement signed between Ambedkar and Mahatma Gandhi in 1932? তো 1932 চনত আম্বেদকাৰ আৰু মহাত্মা গান্ধীৰ মাজত যেটো পুনা চুক্তি স্বাক্ষৰিত হৈছিল তাৰ প্ৰাৱধান কি আছিল তো ইয়াৰে শুদ্ধটো অপচন ডি জয়েন্ট কনস্টিটিউয়েন্টস উইথ ৰিজাৰ্ভেশন ফৰ লোৱাৰ ক্লাसेस অৰ্থাৎ যিবিলাক নিম্ন শ্ৰেণীৰ আছিল নিম্ন শ্ৰেণীৰ সংৰক্ষণৰ হৈতে যুটীয়া সমষ্টিৰ সৃষ্টি কৰা এই প্ৰাৱধানটো আছিল 1932 চনৰ ভীমৰাও আম্বেদকাৰ আৰু মহাত্মা গান্ধীৰ মাজত হোৱা পুনে চুক্তিৰ প্ৰাৱধান ঠিক আছে নেক্সট কোৱেশ্চনটো হৈছে ইন হোৱাট ইয়াৰ ওয়াজ দ্য ৰেগুলেটিং এক্ট পাস ৰেগুলেটিং আইন কিমান চনত গৃহীত হৈছিল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন হয় তো ইয়াৰে শুদ্ধটো অপচন এ 1773 এডি অৰ্থাৎ 1773 খ্ৰীষ্টাব্দত নেক্সট কোৱেশ্চন Which of the following acts empowered the Governor General of India to issue ordinance? তলৰ কোনখন আইনৰ দ্বাৰা ভাৰতৰ গভৰ্ণৰ জেনেৰেলক অধ্যাদেশ জাৰি কৰাৰ ক্ষমতা দিয়া হৈছে তো এই আইনখন আছে অপচন বি ইণ্ডিয়া কাউন্সিল এক্ট অৰ্থাৎ ভাৰতীয় পৰিষদ আইন 1861 ঠিক আছে ইণ্ডিয়া কাউন্সিল এক্ট 1861 এই আইনখনৰ জৰিয়তে ভাৰতৰ যিজন গভৰ্ণৰ জেনেৰেল আছে তেওঁক অধ্যাদেশ জাৰি কৰাৰ ক্ষমতা প্ৰদান কৰা হৈছে Next question to hoise in 1922 who among the following expressed the exclamation that Indian constitution will be according to the will of the Indians to 1922 চনত তলৰ কোনে ভাৰতীয় সংবিধানখন ভাৰতীয়ৰ ইচ্ছা অনুসৰি হ'ব এই বুলি মত প্ৰকাশ কৰিছিল তো ইয়াৰে শুদ্ধটো অপচন এ মহাত্মা গান্ধীয়ে Next question Who first demand the Constitution of the Constituent Assembly in 1895? 1895 চনত প্ৰথমবাৰৰ বাবে কাৰ দ্বাৰা সংবিধানৰ দাবী উত্থাপন কৰা হৈছিল তো এইটো হ'ব অপচন ডি বিজি তিলক অৰ্থাৎ বাল গংগাধৰ তিলকৰ দ্বাৰা নেক্সট কোৱেশ্চনটো হৈছে according to the cabinet mission plan how many members were to be in the Constituent Assembly তো ক্যাবিনেট মিশন প্ল্যান অনুসৰি সংবিধান সভাত কিমানজন সদস্য থাকিব লাগিছিল তো ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপচন এ 389 অৰ্থাৎ 389 জন সদস্য থাকিব লাগে নেক্সট কোৱেশ্চন হোৱাট পাৰ্ট অফ দা কনস্টিটিউশন অফ ইন্ডিয়া ইজ কল্ড ইটস সোল তো ভাৰতীয় সংবিধানৰ কোনটো অংশক তাৰ আত্মা বুলি আখ্যা দিয়া হৈছে তো এইটো হৈছে অপচন এ দা প্ৰিএম্বল অৰ্থাৎ প্ৰস্তাৱনা ঠিক আছে ভাৰতীয় সংবিধানৰ যিখন প্ৰস্তাৱনা আছে তাক সংবিধানখনৰ আত্মা বুলিও আখ্যা দিয়া হৈছে নেক্সট কোৱেশ্চন which country has the world's largest written and most comprehensive constitution কোনখন দেশত বিশ্বৰ সৰ্ববৃহৎ লিখিত আৰু সৰ্বাংগীন সংবিধান আছে তো সেই দেশখন হৈছে অপচন বি আমাৰ ভাৰত নেক্সট কোৱেশ্চনটো হৈছে with special provision of the constitution of India has been taken from England ইংল্যান্ডৰ পৰা ভাৰতীয় সংবিধানৰ কোনটো বিশেষ ব্যৱস্থা লোৱা হৈছে তো এইটো হৈছে অপচন এ পাৰ্লিয়ামেন্টাৰী সিস্টেম অৰ্থাৎ সংসদীয় ব্যৱস্থাটো লোৱা হৈছে নেক্সট কোৱেশ্চনটো হৈছে where the idea of concurrent list in the constitution of India is borrowed from ভাৰতৰ সংবিধানত সমবৰ্তী সূচীৰ ধাৰণাটো কৰ পৰা ধাৰলৈ লোৱা হৈছে তো এইটো হ'ব অপচন বি অষ্ট্ৰেলিয়াৰ পৰা লোৱা হৈছে Next question to hoise the idea of including fundamental duties in the
Constitution of India is taken from the Constitution of which country? ভাৰতীয় সংবিধানত মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰাৰ ধাৰণা কোনখন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে? তো এইটো হৈ যাবগে অপচন ডি ফৰ্মাৰ সোভিয়েট ইউনিয়ন অৰ্থাৎ পূৰ্বৰ সোভিয়েট ইউনিয়নৰ পৰা এই যেটো মৌলিক কৰ্তব্যৰ ধাৰণাটো লোৱা হৈছে। Next question, from which country has the system of Supreme Court has been taken in the Indian Constitution? ভাৰতীয় সংবিধানত কোনখন দেশৰ পৰা উচ্চতম ন্যায়ালয়ৰ ব্যৱস্থা লোৱা হৈছে? তো এইটো হ'ব অপচন বি ইউএছএ অৰ্থাৎ আমেৰিকাৰ পৰা লোৱা হৈছে। নেক্সট কোৱেশ্চনটো হৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ ডিভাইডেড ইনটু হাউ মেনি পাৰ্টছ? ভাৰতীয় সংবিধান কিমান ভাগত বিভক্ত? সো এইটো আমি জানিব লাগে, এইটো হ'ব অপচন সি 25। ঠিক আছে, ভাৰতীয় সংবিধানখন 25টা ভাগত বিভক্ত। নেক্সট কোৱেশ্চন, ইন হুইচ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন দ্য প্ৰচেছ অফ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট ইজ মেনশ্যন? সংবিধানৰ কোনটো অংশত সাংবিধানিক সংশোধনী প্ৰক্ৰিয়াৰ কথা উল্লেখ কৰা হৈছে? তো এইটো হৈছে অপচন সি পাৰ্ট 20। ঠিক আছে, যেটো 20 নম্বৰ ভাগ আছে, 20 নম্বৰ ভাগত সংবিধান সংশোধনী যেটো প্ৰক্ৰিয়া তাৰ কথা উল্লেখ আছে। নেক্সট কোৱেশ্চন, ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দেয়াৰ ইজ এ প্ৰভিজন ৰিলেটেড টু মিউনিচিপেলিটিজ? ভাৰতীয় সংবিধানৰ কোনটো অংশত পৌৰসভাৰ সৈতে জড়িত ব্যৱস্থা আছে? তো এইটো হ'ব অপচন ডি পাৰ্ট 9A। ঠিক আছে, 9 নম্বৰ অংশৰ এ পাৰ্টটোত এই কথাটো উল্লেখ আছে। নেক্সট কোৱেশ্চন, ইন হুইচ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন দ্য ফাণ্ডামেণ্টেল ডিউটিজ অফ ইণ্ডিয়ান চিটিজেনছ হেভ বিন গিভেন? তো সংবিধানৰ কোনটো অংশত ভাৰতীয় নাগৰিকৰ যিবিলাক মৌলিক কৰ্তব্য আছে সেই কৰ্তব্যসমূহ দিয়া হৈছে? তো এইটো হৈ যাব অপচন ডি পাৰ্ট 4ত। নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন ইজ চিটিজেনশ্বিপ মেনশ্যন? সংবিধানৰ কোনটো অংশত নাগৰিকত্বৰ কথা উল্লেখ আছে? তো এইটো হৈছে অপচন বি পাৰ্ট 2। ঠিক আছে, 2 নম্বৰ পাৰ্টত এই কথাটো উল্লেখ আছে। নেক্সট কুৱেশ্যন, প্ৰেজেণ্টলি হাউ মেনি শিডিউলছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? বৰ্তমান ভাৰতীয় সংবিধানত কিমান সূচী আছে? তো এইটো হৈছে অপচন সি 12। তো বৰ্তমান ভাৰতীয় সংবিধানত 12টা সূচী আছে। নেক্সট কুৱেশ্যন, by which constitutional amendment act was the 9th schedule added to the Indian Constitution? কোনখন সাংবিধানিক সংশোধনী আইনৰ দ্বাৰা ভাৰতীয় সংবিধানত নৱম অনুসূচী সংযোজন কৰা হৈছিল? তো এইটো হ'ব অপচন এ ফাৰ্ষ্ট, অৰ্থাৎ যেটো প্ৰথম সংবিধান সংশোধনী আইন আছিল তাৰ দ্বাৰাই নৱম অনুসূচীটো সংশোধন কৰা হৈছিল। আৰু এই যেটো সংশোধনী এটো 1951ত হৈছিল। ঠিক আছে, 1951ত হৈছিল। Next question, which schedule was included in the Indian Constitution in 1985 by the 52nd Constitutional Amendment Act? 1985 চনত 52 সংখ্যক সাংবিধানিক সংশোধনী আইনৰ দ্বাৰা ভাৰতীয় সংবিধানত কোনখন সূচী অন্তৰ্ভুক্ত কৰা হৈছিল? তো এইটো হ'ব অপচন বি 10th, অৰ্থাৎ 10 নম্বৰ যিখন সংশোধনী আইন আছে, সংবিধানিক সংশোধনী আছিল তাত অন্তৰ্ভুক্ত কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ডাজ আৰ্টিকল 1 অফ দ্য কনষ্টিটিউশ্যন কল ইণ্ডিয়া? সংবিধানৰ অনুচ্ছেদ 1ত ভাৰতক কি বুলি কোৱা হৈছে? তো এইটো হ'ব অপচন ডি ইউনিয়ন অফ ষ্টেটছ, অৰ্থাৎ ৰাজ্যৰ সংঘ বুলি কোৱা হৈছে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হেভ প্ৰভিজনছ ৰিলেটেড টু চিটিজেনশ্বিপ? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত নাগৰিকত্ব সম্পৰ্কীয় বিধান আছে? তো এইটো হ'ব অপচন বি আৰ্টিকল 5 to 11। তো অনুচ্ছেদ 5ৰ পৰা 11ত এই নাগৰিকত্ব সম্পৰ্কীয় বিধান উল্লেখ আছে। নেক্সট কুৱেশ্যন, হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া প্ৰেছক্ৰাইবছ দ্য এলিজিবিলিটি ফৰ ৰি-ইলেকশ্যন টু দ্য অফিচ অফ প্ৰেছিডেণ্ট? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ৰাষ্ট্ৰপতিৰ পদত পুনৰ নিৰ্বাচিত হোৱাৰ অৰ্হতা নিৰ্ধাৰণ কৰা হৈছে? তো এইটো হ'ব অপচন ডি আৰ্টিকল 57ত। নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ফ্ৰীডম অফ দ্য প্ৰেছ হেজ বিন গিভেন? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত প্ৰেছৰ স্বাধীনতা দিয়া হৈছে? তো এইটো হ'ব অপচন ডি আৰ্টিকল 19 আইত। নেক্সট,
In which year was Andhra Pradesh formed a linguistic state? Andhra Pradesh কিমান চনত ভাষিক ৰাজ্য হিচাপে গঠন হৈছিল? তো এটো হ'ব অপচন বি 1953 নেক্সট কোৱেশ্চনটো হৈছে who has the right to include any state in the Indian Union? ভাৰতীয় সংঘত যিকোনো ৰাজ্যক অন্তৰ্ভুক্ত কৰাৰ অধিকাৰ কাৰ আছে? তো এটো হ'ব অপচন সি পাৰ্লিয়ামেন্ট অৰ্থাৎ সংসদৰ আছে নেক্সট কোৱেশ্চন which of the following citizenship is provided by the Constitution of India? তলৰ কোনটো নাগৰিকত্ব ভাৰতীয় সংবিধানে প্ৰদান কৰিছে? তো এটো হ'ব অপচন এ সিঙ্গল সিটিজেনশিপ অৰ্থাৎ একক নাগৰিকত্ব নেক্সট কোৱেশ্চনটো হৈছে how many years does an Indian lose his Indian citizenship after staying abroad? এজন ভাৰতীয় ব্যক্তিয়ে কিমান বছৰ বিদেশত থাকিলে ভাৰতৰ নাগৰিকত্ব হেৰুৱাই পেলায়? তো এটো হ'ব অপচন সি 7 years অৰ্থাৎ 7 বছৰ যদি এজন ব্যক্তি বিদেশত থাকে তেতিয়া তেওঁ ভাৰতৰ নাগৰিকত্ব হেৰুৱাই পেলাব নেক্সট কোৱেশ্চনটো হৈছে which article of the Constitution of India deals with the guiding principles of state policy? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ৰাজ্যিক নীতিৰ নিৰ্দেশনামূলক নীতিৰ বিষয়ে আলোচনা কৰা হৈছে? তো এটো হ'ব অপচন সি অনুচ্ছেদ 36 পৰা 51 ভিতৰত who created the post of Secretary of State in India? ভাৰতত ৰাজ্যিক সচিব পদৰ সৃষ্টি কাৰ দ্বাৰা কৰিছিল মানে কোনে কৰিছিল বেসিক্যালি উদিছে তো এটো হ'ব অপচন বি the Government of India Act 1858 তো 1858 চনৰ যেটো ভাৰত চৰকাৰ আইন আছিল এই আইনখনৰ অধীনতে ৰাজ্যিক সচিব যেটো পদ আছে সেই পদটোৰ সৃষ্টি হৈছিল নেক্সট কোৱেশ্চন where did the Indian National Congress demand for the formation of a Constituent Assembly in its 1936 session? ভাৰতীয় জাতীয় কংগ্ৰেছে 1936 চনৰ অধিৱেশনত সংবিধানৰ বিধানসভা গঠনৰ দাবী কোট কৰিছিল তো এটো হ'ব অপচন সি ফৈজাপুৰ ঠিক আছে ফৈজাপুৰ বা ফৈজপুৰ বুলি আমি ক'ব পাৰো এই ফৈজপুৰত যেটো 1936 চনৰ অধিৱেশন হৈছিল সেই অধিৱেশনখনতে সংবিধানৰ বিধানসভা গঠনৰ দাবী কৰিছিল আৰু এটো কোনে কৰিছিল ভাৰতীয় জাতীয় কংগ্ৰেছে নেক্সট কোৱেশ্চন who presided over the inaugural session of the Constituent Assembly? সংবিধান সভাৰ উদ্বোধনী অধিৱেশনৰ সভাপতিত্ব কোনে কৰিছিল? তো তেখেত আছিল অপচন বি সচ্চিদানন্দ সিনহা নেক্সট কোৱেশ্চনটো হৈছে who was the provisional president of the Constituent Assembly? সংবিধান সভাৰ অস্থায়ী সভাপতি কোন আছিল? তো তেখেত আছিল অপচন সি সচ্চিদানন্দ সিনহা নেক্সট কোৱেশ্চন who was the permanent president of the Constituent Assembly? সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল? তো আমি যদি স্থায়ী সভাপতিৰ কথা কওঁ তো তেখেত আছিল অপচন সি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নেক্সট কোৱেশ্চনটো হৈছে who was the constitutional advisor to the Constituent Assembly? সংবিধান সভাৰ সাংবিধানিক উপদেষ্টা কোন আছিল? ইয়াৰ শুদ্ধটো অপচন ডি ভেংগিল নাৰ্সিং ৰাও ঠিক আছে ভেনিগাল বা ভেংগিল নাৰ্সিং ৰাও আছিল সংবিধান সভাৰ সাংবিধানিক উপদেষ্টা নেক্সট কোৱেশ্চনটো হৈছে which of the following characteristics is common to both Indian Union and American Union? ভাৰতীয় সংঘ আৰু আমেৰিকান সংঘ উভয়ৰে বাবে তলৰ কোনটো বৈশিষ্ট্য সাধাৰণ? তো এটো হ'ব অপচন ডি ফেডাৰেল সুপ্ৰিম কোৰ্ট টু ইন্টাৰপ্ৰিট দা কনস্টিটিউশন অৰ্থাৎ সংবিধানৰ ব্যাখ্যা কৰিবলৈ ফেডাৰেল উচ্চতম ন্যায়ালয় আছে নেক্সট কোৱেশ্চনটো হৈছে হাউ উড ইউ ডেসক্ৰাইব দা কনস্টিটিউশন অফ ইণ্ডিয়া তো ভাৰতীয় সংবিধানক কেনেদৰে বৰ্ণনা কৰিব পাৰি তো এটো হ'ব অপচন সি one of the most comprehensive constitution in the world অৰ্থাৎ ভাৰতীয় সংবিধানখন হৈছে বিশ্বৰ অন্যতম ব্যাপক সংবিধান নেক্সট কোৱেশ্চন who said India is quasi federal state কোনে কৈছিল ভাৰত অৰ্ধ ফেডাৰেল ৰাজ্য তো তেখেত আছিল অপচন ডি সিকে হুয়াৰ ঠিক আছে কেসি হুয়াৰ সৰি সিকে নহয় কেসি হুয়াৰ ঠিক আছে কেসি হুয়াৰে কৈছিল যে ভাৰতখন এখন অৰ্ধ ফেডাৰেল ৰাজ্য নেক্সট কোৱেশ্চন where is the parliamentary system of government adopted in India? ভাৰতৰ কোৰ পৰা সংসদীয় শাসন ব্যৱস্থাটো গ্ৰহণ কৰা হৈছে তো এটো হ'ব অপচন সি দা ব্ৰিটিছ কনস্টিটিউশন
অৰ্থাৎ ব্ৰিটিছ সংবিধানৰ পৰা এটো লোৱা হৈছে নেক্সট কোৱেশ্চনটো হৈছে where does the concept of fundamental duty come from the Indian Constitution of India মৌলিক কৰ্তব্যৰ ধাৰণা ভাৰতীয় সংবিধানত ক'ৰ পৰা লোৱা হৈছে তো এটো হ'ব অপচন সি from the Russian Constitution অৰ্থাৎ ৰাছিয়াৰ সংবিধানৰ পৰা লোৱা হৈছে নেক্সট কোৱেশ্চনটো হৈছে which characteristics have the framers of the Constitution adopted from the US Constitution সংবিধান নিৰ্মাতাসকলে আমেৰিকাৰ সংবিধানৰ পৰা কোনটো বৈশিষ্ট্য গ্ৰহণ কৰিছে তো এটো হ'ব অপচন ডি অল অফ দা এ বি সি অৰ্থাৎ ওপৰৰ তিনিটা অপচনে ন্যায়িক পৰ্যালোচনা মৌলিক অধিকাৰ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ পদৰ পৰা অপসাৰণ পদ্ধতিটো এই গোটেইখিনি আমেৰিকাৰ সংবিধানৰ পৰা ভাৰতীয় সংবিধানত লোৱা হৈছে নেক্সট কোৱেশ্চন which schedule of the Constitution lists the allocation of the seats in each Rajya Sabha of the states and union territories সংবিধানৰ কোনখন অনুসূচিত ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ প্ৰতিখন ৰাজ্যসভাত আসন আবণ্টনৰ তালিকা দিয়া হৈছে তো এটো অপচন ডি ফৰ্থ শিডিউল অৰ্থাৎ চতুৰ্থ অনুসূচিত নেক্সট কোৱেশ্চন which of the following articles or schedules of the Constitution of India relates to autonomous জিলা পৰিষদ ভাৰতৰ সংবিধানৰ তলত দিয়া অনুচ্ছেদ অৰ্থাৎ সূচীসমূহৰ ভিতৰত কোনটো স্বায়ত্তশাসিত জিলা পৰিষদৰ সৈতে জড়িত এটো হৈছে অপচন সি 6 শিডিউল অৰ্থাৎ ষষ্ঠ অনুসূচী নেক্সট কোৱেশ্চন in which year were the states recognized on the basis of language ভাষাৰ ভিত্তিত কোন বছৰত ৰাজ্যসমূহ পুনৰ সংগঠিত হৈছিল সো এটো হৈছে অপচন এ 1956 ত নেক্সট কোৱেশ্চন who presides over the meeting of Rajya Sabha ৰাজ্যসভাৰ সভাসমূহৰ সভাপতিত্ব কোনে কৰে ইয়াৰ শুদ্ধটো অপচন বি the vice president অৰ্থাৎ উপৰাষ্ট্ৰপতিয়ে কৰে next question which was the first in linguistic state প্ৰথম ভাষিক ৰাজ্যখন কোনখন হয় তো অৱস্থা হৈছে ষ্টেট বুলি ক'লে সেটো ৰাজ্য হ'ব লাগিছিল প্ৰথম ভাষিক ৰাজ্য কোনখন হয় ঠিক আছে সো ইয়াৰে শুদ্ধটো হ'ব অপচন সি অন্ধ্ৰ প্ৰদেশ নেক্সট কোৱেশ্চন in which year was the state recognition commission formed ৰাজ্যিক পুনৰ্গঠন আয়োগ কোন চনত গঠন হৈছিল তো এটো হ'ব অপচন ডি 1953 1953 চনত নেক্সট কোৱেশ্চনটো হৈছে how many basic rights do Indian citizens have at present বৰ্তমান ভাৰতীয় নাগৰিকৰ কিমান মৌলিক অধিকাৰ আছে তো এটো আমি সকলোৱে জানিব লাগে অপচন এটো কাৰেক্ট হ'ব 6টা মৌলিক অধিকাৰ আছে Next question who among the following appoints the advocate general of the state তলত কোনে ৰাষ্ট্ৰৰ মহাধিবক্তা নিযুক্তি দিয়ে তো এটো হৈছে অপচন সো ইয়াৰে যেটো ৰাইট হ্যান্ড সাইড হৈছে অপচন ডি প্ৰেসিডেন্ট অৰ্থাৎ ৰাষ্ট্ৰপতিয়ে দিয়ে নেক্সট কোৱেশ্চনটো হৈছে in which state of India does the uniform civil code apply ভাৰতৰ কোনখন ৰাজ্যত ইউনিফৰ্ম সিভিল কোড প্ৰযোজ্য তো এটো হ'ব অপচন ডি গোৱাত আৰু ইয়াৰ লগতে আৰু এখন ৰাজ্য আছে এখন হৈছে উত্তৰাখণ্ড তো এটো অপচনত নাই বাৰু তো মনত ৰাখি দিব গোৱা আৰু উত্তৰাখণ্ড এই দুইখন ৰাজ্যত ইউনিফৰ্ম সিভিল কোড প্ৰযোজ্য হয় নেক্সট কোৱেশ্চন ফ্ৰীডম অফ দা প্ৰেছ লাইজ ইন হুইচ ৰাইট সংবাদ মাধ্যমৰ স্বাধীনতা কোনটো অধিকাৰত নিহিত হৈ আছে তো এটো হ'ব অপচন বি freedom of speech অর্থাৎ বাক স্বাধীনতা এইটো অন্তৰ্ভুক্ত আছে next question which article of the constitution provides for equal justice and free legal aid সংবিধানৰ কোনটো অনুচ্ছেদত সম ন্যায় আৰু বিনামূলীয়া আইনী সাহায্যৰ ব্যৱস্থা আছে তো এটো হ'ব অপচন বি আৰ্টিকল 39(8) next question to হৈছে by what other name is the system of parliamentary government known সংসদীয় চৰকাৰৰ ব্যৱস্থাটো আন কি নামেৰে জনা যায় তো এটো হ'ব অপচন বি ৰেসপন্সিবল গভৰ্নমেন্ট অৰ্থাৎ দায়িত্বশীল চৰকাৰ নামেৰেও জনা যায় নেক্সট কোৱেশ্চনটো হৈছে when was the first hanging parliament formed after the constitution came into effect সংবিধান কাৰ্যকৰী হোৱাৰ পিছত কেতিয়া প্ৰথম ফাঁসি দিয়া সংসদ গঠন হৈছিল তো এটো হ'ব অপচন বি 1989 ত নেক্সট কোৱেশ্চনটো হৈছে who determines the salaries of MPs তো সাংসদৰ দৰমহাটো কোনে নিৰ্ধাৰণ কৰে তো দেখে এটো হৈছে অপচন এ পাৰ্লিয়ামেন্টে নিৰ্ধাৰণ কৰে নেক্সট কোৱেশ্চনটো হৈছে
Who is the first citizen of the country according to the Constitution of India? ভাৰতীয় সংবিধান অনুসৰি দেশৰ প্ৰথম নাগৰিক কোন হয়? তো তেখেত হৈছে অপশ্যন এ দ্য প্ৰেসিডেন্ট অৰ্থাৎ ৰাষ্ট্ৰপতি। নেক্সট কোৱেশ্চন, হু ইজ দ্য সুপ্ৰিম কমাণ্ডাৰ অফ দ্য ইণ্ডিয়ান আৰ্ম ফৰ্চেছ? ভাৰতীয় সশস্ত্ৰ বাহিনীৰ সৰ্বোচ্চ সেনাধ্যক্ষ কোন হয়? কাৰেক্ট এনসাৰটো অপশ্যন এ দ্য প্ৰেসিডেন্ট অৰ্থাৎ ৰাষ্ট্ৰপতিয়ে হয়। নেক্সট আৰু লাষ্ট কোৱেশ্চন এটো, হুইচ অফ দ্য ফলোইং ইজ নট এন এক্ট অফ দ্য প্ৰেসিডেন্ট? তলৰ কোনটো ৰাষ্ট্ৰপতিৰ কাৰ্য নহয়? সো ইয়াৰ ভিতৰত কাৰেক্ট এনসাৰটো অপশ্যন সি এক্সটেনশন অফ দ্য টাৰ্ম অফ লোকসভা অৰ্থাৎ লোকসভাৰ সময়সীমা বৃদ্ধি। এটো ৰাষ্ট্ৰপতিৰ কাৰ্য নহয়, মানে এটো ৰাষ্ট্ৰপতিয়ে কৰিব নোৱাৰে। তো আজিৰ ভিডিঅ'ত আমি এইকেইটা কোৱেশ্চনে ডিসকাস কৰিলো। যদি কোৱেশ্চন কেইটা ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব যাতে এনে ধৰণৰ ভিডিঅ' আপোনালোকৰ এক্সামলৈকে দি থাকিব পাৰো। আৰু যদি আপোনালোকৰ PDF সমূহ লাগে RRB গ্ৰুপ ডিৰ কাৰণে তো আমাক এই নম্বৰটোত হোৱাটছআপত মেছেজ কৰিব। নম্বৰটো মই মাজতে লিখি দিছো চাওক 8133840965। এইটো আমাৰ হোৱাটছআপ নম্বৰ হয় বা এই নম্বৰটোত জিপে আছে। তাত কেৱল 99 টকা পে কৰি আমাক স্ক্ৰিনশ্বটটো পঠাই দিলে লগে লগে আমি RRB গ্ৰুপ ডিৰ PDF খিনি আসামিজ মিডিয়ামত আপোনালোকক হোৱাটছআপত দি দিম। ধন্যবাদ।